দিন জ্বলে রাতি জ্বলে মন জ্বলে দেখ জ্বলে। অবশেষত সুস্থ হৈ উঠিল জুবিন গাৰ্গ। তিনিদিন চিকিৎসাধীন হৈ থকাৰ পিছত শনিবাৰে পুৱাই হাস্পতাল এৰিলে জুবিনে। আয়ুৰচুন্দ্ৰ হাস্পতালৰ পৰা এনেকৈ সুস্থ শৰীৰে ওলাই আহিছে হাৰ্ট থ্ৰপ, লগত পত্নী গৰিমা শইকীয়া গাৰ্গ। সংবাদ মাধ্যমৰ সন্মুখত বৰ বিশেষ মন্তব্য নকৰি মাথো ক'লে, মই ঠিকে আছো, স্বাস্থ্য দেখাটো ঠিকেই লাগিছে, ঠিক আছো, পিছত কথা পাতিম, বাই। স্বাস্থ্য দেখাটো ঠিকেই লাগিছে, ঠিক আছো, পিছত কথা পাতিম, বাই। ডিব্ৰুগড়ত মূৰত আঘাত পোৱাৰ পিছত চিজৰ আহিছিল জুবিনৰ, আৰু তাৰ পিছতেই আয়ুৰচন্দ্ৰ হাস্পতালত ভৰ্তি কৰা হৈছিল জুবিনক। শৰীৰৰ প্ৰয়োজনীয় সকলো পৰীক্ষাই কৰা হৈছিল জুবিনৰ। জি এম চি এইচৰ বিশেষজ্ঞ চিকিৎসকৰ পৰামৰ্শ মতেই আয়ুৰচন্দ্ৰ হাস্পতালৰ কৰ্তৃপক্ষই জুবিনক সুস্থ কৰাৰ বাবে আপ্ৰাণ চেষ্টা কৰে। জুবিনৰ শৰীৰত কমি গৈছিল ছ'ডিয়াম পটাছিয়াম, এতিয়াও সম্পূৰ্ণ নিয়ন্ত্ৰণলৈ অহা নাই পটাছিয়াম লেভেল। জুবিন এতিয়া ষ্টেবল হৈছে, আৰু যিখিনি ডেফিচিয়েঞ্চি আছিলে তেওঁৰ বডিত, ছ'ডিয়াম আৰু পটাছিয়াম বিশেষকৈ কমি গৈছিল, আৰু সেইটো বৰ সহজ কথা নহয়। গতিকে তেওঁতো নিজেই সদায় পজিটিভ মানুহ, সদায় পজিটিভলিয়ে ভাবে, গতিকে সেইখিনি ঠিক কৰিম বুলি কৈছে। পত্নী গৰিমাই ক'লে, জুবিনে লাইফষ্টাইল সলাব লাগিব, আৰু লাইফষ্টাইল সলাম বুলিও হেনো কথা দিছে জুবিনে। এতিয়া নিজৰ লাইফষ্টাইলটো বহুত ভালকৈ মেইনটেইন কৰিব লাগিব, আৰু যেনেদৰে আমি ঘৰৰ পৰা বিচাৰোঁ যেনেদৰে খাদ্য সামগ্ৰী লগত পঠিয়াব লাগিব, সময়ে সময়ে খাব লাগিব, জিৰণি ল'ব লাগিব, সেই কথাবোৰৰ প্ৰতি তেওঁ নিজেও সজাগ হ'ব লাগিব। ডক্টৰে গোটেইখিনি সম্পূৰ্ণ চেষ্টা কৰিছে, এই গোটেইকেইদিন তেওঁৰ লগত চাৰিদিন সম্পূৰ্ণ লাগিয়ে থাকিলে, আৰু যিমানখিনি তেওঁলোকে যেনেধৰণে পৰামৰ্শ দিব লাগে বা যিখিনি চেষ্টা কৰিব লাগে, যত্ন ল'ব লাগে, সকলোখিনি লৈছে। জিৰণি, নিয়মীয়া ঔষধ সেৱন আৰু স্বাস্থ্যসন্মত এটা লাইফষ্টাইলেই জুবিনৰ বাবে এতিয়া অতি জৰুৰী। মূৰত এতিয়াও চিলাই আছে জুবিনৰ, তিনিদিনৰ পিছত খুলি দিব চিলাই। মূৰত চিলাই এতিয়াও আছে, চিলাই সলকাবৰ কাৰণে আমি পিছত তেওঁক নিয়ন হস্পিতাললৈকে আহিবলৈ অনুৰোধ জনাইছোঁ। তেওঁক আৰু তিনিদিন পিছত চিলাই চিলাই খোলা হ'ব। বাকী অনুসাংগিক অসুবিধাবিলাকৰ কাৰণে দৰৱ পাতি দিয়া হৈছে তেখেতক। এতিয়া দৰৱৰ উপৰিও নিয়মিতভাৱে খাদ্য তেখেতে গ্ৰহণ কৰা উচিত, তাৰোপৰি তেখেতে অকণমান জিৰণি লোৱা উচিত। এইবাৰ অন্তত জুবিনে এটা স্বাস্থ্যসন্মত লাইফষ্টাইল মানি চলিব। অনুৰাগীসকলেও জুবিনক কিছু সময় এৰি দিয়াটো অত্যন্ত জৰুৰী। ব্যুৰো ৰিপৰ্ট, DY365।